হেল্ল ফ্ৰেণ্ডছ, কি খবৰ? ভালনে? ভালে থাকে সকলৰ? আৰু সকলে ভালে থাকক। আজি মই ৰাতিপুৱা 6:30 উঠি হেনে গা চা ধুই পৰা ৰেডি। আজি দেৱালী বুলি অলপ জলদি উঠিলোঁ। উঠিয়া কিন্তু বহুত কাম আছে ঘৰত, আৰু সেইকাৰণে দেখিছে মোক। আৰু আজি অকণমান হেপ্পী ডে দেখোন। একে মাইনা উঠিছে অকণমান জলদি, আৰু ময়ো উঠি হেনে একদম ৰেডি। আজি ৰাতিপুৱা ৰাতিপুৱা দেখিছে কাম কৰিব লগা আছে আৰু কৰিব লাগিব। মা সেইপিনে কৰি আছে, আৰু আজি আমাৰ ঘৰৰ ওচৰৰে চবে কলগেছ আনিছে, আৰু আমাৰে আনা নাই। দেউতা আনিব বা কেতিয়া আনে নাজানো, কিন্তু দেউতা কৰিব সেইটো, আমি কৰিব নালাগে। আৰু বাকী বহুত কাম আছে আমাক কৰিব লগা। আৰু আপোনালোকক, আৰু মই আজি দিনটোত কি কি কৰোঁ আপোনালোকক মই দেখাম। আপোনালোক সকলোকে আজি অল ফ্ৰেণ্ডছ হেপ্পী দেৱালী। মই দেখাই আছোঁ চাকি ধুই পানী ভিজাইছিল, এতিয়া উঠাই এনে থৈ দিছে। এইবিলাক পানীত ভিজাইছিল, এতিয়া উঠাই থৈ দিছে মায়ে। এইটো উল্টা উল্টা আৰু থ'ব, এতিয়া মা পূজা কৰি আছে। বাচ্চাবিলাকৰ মাৰ লগত হেল্প কৰি আছে। আৰু আজি দেউতাই মোৰ স্কুটিখন ধুই দিলে, বহুত লেতেৰা হৈছিল। বেচাৰে দেউতাই ধুই দিলে, আৰু দেউতাৰ গাড়ীখন ধুই দিছে নিজে নিজে। আমাৰ ডিক্সাও গা চা ধুই ৰেডি হৈছে। আজি দেৱালী বুলি কোনটো ডিক্সা দেখিছে, উল্টা পিন্ধিছে, চিধা কৰিব বোলে। দুয়োজনে পূজাৰী হাৰিছে। ফ্ৰেণ্ডছ, এতিয়া মই ভাত বনাব আহিছোঁ, আৰু দেউতাই ৰাখিলে চব্জি, মই উঠাই দিলোঁ দালি। ভাত হ'লে আৰু দালি উঠাই দিছোঁ, বুটৰ দালি আছে। আজি দিনৰ ভাগত নিৰামিষ হ'ব, ৰাতি মাংস আনিব। মায়ে নানা কৈছে দিনত নিৰামিষ খাব পালে। মায়ে কাটি আছে চব্জি, এইটো বন্ধাকবি, আৰু এতিয়া চব্জি ৰাখিছে এইটো ফুলকবি, অলকবি, তিতকেৰেলা আৰু ফুলকবি, আৰু কিবা কিবি বহুত কিছু ৰাখিছে। আৰু ধনিয়াৰ পাত আৰু এইটো মূলা ৰাখিছে, চাব পাৰে। এতিয়া মই ৰান্ধো ফ্ৰেণ্ডছ। ফ্ৰেণ্ডছ, এতিয়া ভাত লৈছোঁ, ঠিক আছে, দালি, বুটৰ দালি আৰু বন্ধাকবি চব্জি আৰু পাত শাক আৰু ভাত লৈছোঁ। দালিটো দেখাম কি কি দিছোঁ। পানীলাও দিছোঁ আৰু এইটো মূলা। দেখাও ফ্ৰেণ্ডছ, এতিয়া ভাত চাত খাই অকণমান বহিছোঁ, আৰু মই অকণ ৰেষ্ট লৈছোঁ। বাইহঁতে আজি যি বৰষুণ দি আছে, মানে অকণমান বৰষুণ পৰি আছে আৰু বতাহ চলাইছে, সেইকাৰণে কাপোৰবিলাক ওপৰৰ পৰা চব তলত আনি আছে। মাহঁতে চব এইবিলাক তলত শুকাই দি আছে, আনি আনা। এই দেখিছেনে আপোনালোকে, আজি যি বৰষুণ যি বতাহ এইবিলাক শুকাই দি আছে, আনি আনি। ফ্ৰেণ্ডছ, এতিয়া আমি যাব ওলাইছোঁ আটাহঁতৰ ঘৰত। আমাৰতো নাই, আজিকালিতো ফলৰ গছ চববিলাকে কাটিয়ে পেলাই নাৰাখেই। আটাহঁতৰ তাতে আছে, আটাহঁতে দিম বুলি কৈছে, সেইটো কাৰণে কলৰ গছ আনিব গৈছে। আপোনালোক দেখাইছোঁ, আহিছে লবলৈ আহিছে, দেখিছে কি বতাহ দিছে চাওক। বা আহিতে লয়া, নাই নাই নাই, জ্বলা নাযাব, ইমান বতাহ দি আছে। অ বাবা, কি হুলস্থুল দিছে। বাচ্চা পাতি ৰখি আছে। যা যা
যেতিয়া বান্ধা হল কলৰ গাছটো ফ্ৰেণ্ডছ এতিয়া কলগাছ বান্ধা হল এতিয়া কলগাছত যোনটো ধৰ বা দিব মানে এইটো ৰেডি হলে আৰু কলগাছত যোনটো গুজি দিব এইটো হলে আৰু আমাৰ দীপাংকৰে কৰি আছে বেচাৰা বহুত কষ্ট ফ্ৰেণ্ডছ মায়ে কি কৰিলে এইটো ফুলৰ গাছৰ পৰা এইটো ঠানিটো চিঙাই আনিলে এতিয়া দিব কলৰ গাছত চাব আপোনালোকে এইটো গুজি আছে এইপিনে মাটি দি মায়ে লিপি দিলে এতিয়া ফুলটো ফ্ৰেণ্ডছ আমি বজাৰ গৈছিলো বজাৰৰ পৰা আহি দেখা পালো বাইহঁতে ছাতি লগাইছে বৰষুণে বৰষুণে ফ্ৰেণ্ডছ এতিয়া ঘৰ সোমিলো ৰুমত দেখিছে চাকি লগাইছে দুৱাৰমুখীতে ঘৰৰ ভিতৰতে বাৰাণ্ডাত লগাইছে উপায় নাই আৰু যি বৰষুণ পৰিছে একদম অৱস্থা ফ্ৰেণ্ডছ আজিতো দেৰি নহব চাকি চাকি মায়ে লগাইছিল দেখিছে নুমি নুমি গৈছে আৰু এনেও আজি যিমান মানুহ আছে কোনো চাকি লগা নাই সেইটো কাৰণে দেৱালী নহব কাৰণ চাকি নলগালে বম নুফুটালে দেৱালীটো নহবই ভাল লগা নাই একদম চেম চেমে জেমজেমা হৈ গৈছে আৰু এতিয়া বায়ে মন্দিৰ যাব ওলাইছে খালি চাকিটো লগাই আহিব বৰষুণ বহুত বৰষুণ পৰি আছে বহুত বৰষুণ পৰি আছে দেখিছে গাড়ীবিলাক ইমান বৰষুণ পৰি আছে ফ্ৰেণ্ডছ দেউতা বম ফুটাব দেউতা বম লৈ গৈছে আপোনালোকক মই দেখাই আছো বম ফুটাইছে বৰষুণত দেউতাই বম ফুটাইছে বৰষুণত বম ফুটাব দেউতাই কি কম আৰু কি কম ফ্ৰেণ্ডছ মোক ল'বৰ কাৰণে পঠাই দিছে বম দেখিছে তাৰপিছত মই লৈ যাই আছো এইবিলাকতো আজি ফুটোৱা নহ'ব কাৰণ বৰষুণৰ কাৰণে একদম কালি ফুটোৱা হ'ব আজি বৰষুণৰ কাৰণে খালি এটা ফুটালৰ দেউতাই দুটা বাকী এইবিলাক কালি আৰু চকীটো আছে এইপিনে এইবিলাক ফ্ৰেণ্ডছ এইটো ব্ৰইলাৰ মাংস বাইৰ কাৰণে এতিয়া ভেড়া মাংস বহাই দিছে চৰি ফ্ৰেণ্ডছ এতিয়া আমি ৰুটি খাম মা বনাই আছে পুৰি আৰু মই আমলখি খাই আছো কাৰণ মুখখন অকণমান বেয়া হৈ আছিল যে সেইকাৰণে আৰু বাইহঁতে খা আৰম্ভ কৰিছে মই অকণমান পাছত খাম মায়ে পুৰি বনাই আছে কাৰণে পুৰি বনাই আছে মাৰ কাৰণে পুৰি বনাই আছে বাই দৈ আৰু পুৰি খাইছে আৰু সেইটো বাই আজি ঘেৰা মাংস চবেই খায় দেৱালীৰ কাৰণে এতিয়া ময়ো খাওঁ ৰুটি আৰু মাংস বাকী দেখাওক আপোনালোকে দেখি থাকক ফ্ৰেণ্ডছ দেখিব পাৰিছে ভেড়া মাংস বনাইছে বায়ে আৰু ৰুটি মই এখানে ৰুটি খাম আৰু এই ভেড়া মাংস বেছি নাখাওঁ ৰাতি বহুত ৰাতি হ'ল বম ফুটাতে ফুটাতে সেইকাৰণে নাখাওঁ আৰু আৰু দীপাংকৰ মই এখানে খাম দীপাংকৰ খা চাৰাই আৰু
ৰুটি বনাব আহিছে কিন্তু মই এখানে খাম তাই ভাবছে মই খাওঁ বুলি ওইখান বিয়াতে দেখা পাব ফ্ৰেণ্ডছ এতিয়া মই খাওঁ আপোনালোক আজি ভেড়া মাংস ৰুটি আহিছে ৰাতি আৰু ভাত কোনো নাখায় মই হটকেছতে খালো আজি কাৰণে এইখিনিতে সমাপ্ত কৰিলো ভিডিঅ'টো আৰু আপোনালোকে পাৰে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰক প্লিজ আৰু বাই বাই গুড নাইট ফ্ৰেণ্ডছ।